ফেসবুক তো তো আজকালে বাপ্পা ও কি যে হব, মানুহ মল দিও কোন বাই ফেসবুকত আপডেট দেই না, মরার পরা জন্মর পরা দেখ লকিন হাগি ফটো দিয়া বাকি কি হব এইগুলাখেন। হাও মই বহুত দিন ফটো আপলোড করাই নাই, হোস্টেলত আহা বুলি মই এটা আপডেট দাও দ। টিং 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 তই হাগি কেনে ফটো দিয়া নাই আৰু কি আলু চপ নাখাই ওপৰত থৈ গৈছা হা, তই চাই আঠেনে বাথৰুম মতা চুলিত ধৰি পাইকে দিম মাথা ইফালে আ। ও মা মই পাহিছোঁ এ, মোক এইটো কাৰণত মোক ঘৰত মায়ো গালি পাৰে দেই চালা লাজ পালোঁ। ইহে কি কৰোঁ এথেন, মই হাগি ফেচটো মাৰবাই পাহিলোঁ দেখোন। ঐ আহি আছা না নাই ৰশ্মি ইফালে আ। গৈছোঁ গৈছোঁ, আহে নাকা আটা পাৰি নমৰবি, কি হ'ল কি কৰোঁ এথেন। ওহো মিছাই নাপালো বুদ, তো চাই যাই চাই আহোঁ দেচোন, হাঁহি মুখে যাওঁ তেথেন গম পাবা নে আকৌ। লা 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 গৈ আছোঁ গৈ আছোঁ। অল্প কিয় হোৱা নাই, লাজ পাইছে তাই, তাইক দি আছোঁ নহয় মই শিক্ষা। চালা মোৰ এনে টান টান হাগা লাগছে, মোৰ দেখি হাগা উজে গৈছে। ও এনেকান কিয় বেবেচেছে মুচিলি, গাটাটো দেখবাচা সিহঁত ৰাতি এৰি গৈছা তোৰ হা, কি তোৰ সেই খাজনা এৰি গৈছা তাতে। মায়ের মুড়া হাগি গেছা তুই এতে এনেকেন, আর হাগি গেছা তুই ফেস মারবা নরা হ্যাঁ, ইমেন সুন্দরকে নিয়াতে সুবিধা দিছে তোহা তো তাতে ইন্ডিয়ান টয়লেট নহয় হেনে হেন যে তোর যে গুলগি থাকো এতে কি বঢ়িয়া কান পানি খামাত মারি লবা নালগে নিজে পাইপে দি পানি আহে, তুই মাত্র সিটু টিপি দিবা নরা ফ্লেস তো চালা। হে আলু সব মাখা এনেকেন গটা গটা করে এরি থই গেছা, মোর হাগা উজে গেছে জানা, টান টান হাগা লাগছিল মোর, তুই তো গাছা ধুই কেনে গেছা, তুই হাগাখিনি কেউ তেনে দিলি, হে তুই প্রুফ কর সেইখিনি যে মোর হাগা। তোর হাগা নহে কার হব, তই হে এখানে গা ধুই গেছিলি, বেলেগে তো জানাছিল না, কি বেলেগে জানাছিলে, মোর হাগার পাছত তো বেলেগ কোনবা বেলেগে আহি কেনেও বেলেগ আপিও এতে হাগবা পারে না, তই কেনেকে জানবি এইখিনি যে মোর এগু। হে তই তর্ক নকরবি, তই এই মাত্র হাগি গেছা, হাগি আহার পাছত মই ইয়াতে আইসু আর তুই মোক কবা হা, দর দর তুই দেখুন মোট করে আগতে গা ধুই গেছিলি, মই তাৰে পাছতহে হাগবা আইসিলো। ও গা ধুই যাবা পারু কিন্তু মই হাগা নাছিলো গম পাইছা, সেইকারণে মোর এখানে হাগা লাগিল টান টান, আমি হো জায়গা ডাল কা ডাল আর পানি কা পানি। পাপা ও ওহ মোর দেখছা এলার্জি উঠি একদম, সেই তো ইমেন বিভৎস গন মো সর্দি লাগি গেছে, ইয়ে হাগা লাগি হাগা তো উজে গেছে, ইয়ে এখন তোর সেই কণ্ঠ সর্দি লাগছে মোর কম পেছা, এখন কর ডাল কা ডাল আর পানি কা পানি কেনে করা কর, তোর যে হাগা নহে প্রুফ কর। সা তুই মনত কর কালি মই কি খাইছিল, কালি মই দই আর ভাত খাইছিল না রাতে পেট তোমার বয়া লাগি থাকাই খাইছিলি, কি হ'ল তাতে, গতিকে মোৰ আজি হাগাখিনি কলচা কলচা কেনেকেন হয়, বগায়েতো হ'ব না, কলা হাগা বুলি কলি কেনেকেন, কি কলি কেনেকেন চা তই ইয়াতে কলা গু আৰু তাতে কিবা কিবি লাগিও আছে, কিবা সেই বুট চুট না কি সেইগিলাখেন আহি আছেই, সেনে মোৰ হাগা নহয়ে, মোৰ হাগা ফ্ৰেছ আৰু ভাল একদম গম পাইছা, তাৰমানে কি ক'বা বিচাৰিছা, তাৰমানে এইয়ে যে মোৰ এইখিনি গু নহয় কাৰণ মই কালি দৈ ভাত খাইছিলোঁ, মোৰ হাগাখিনি বগা হাগা হ'ব আৰু চাফা হাগা, এই লেতেৰা হাগা পচা মাংস এসপ্তাহ ধৰি পচি থকা সেইগিলাখনেহে হাগি গৈছে, গতিকে মোৰ হাগা নহয় যে এই মই প্ৰুফ দিলোঁ, আৰু বকি নাথকিবি বুজি পালি নহয়, এথেন মই যাওঁ, এই এইবিলাক আল বাল কামত মোক কেইৰে চাইছে মাতি নাথকিবি, মই অলপ কিবা কৰি ৰেষ্ট লৈছিলোঁ বুজি পাইছা, মই গেলোঁ এথেন। কহি মুঝে বেল তো নেহি বনা গিয়া না ও, হে বাদ দি মোৰ হাগা চাগা উজৈছে, মই পটকেন গা চা ধুই কেনে যাওঁ দে। বিলাক দিছে ওয়ার্ডেনে বা সিহঁতক রুল রেগুলেশন বিলাক বুঝাই দিলে না নাই, মই এটা কল করে কই দি আছো, রহ নহলে আর সিহঁতে আমার ইয়ার রুল রেগুলেশনের বাহিরত গেলে আমার হোস্টেলখনের বদনাম হয়ে পড়িব, কিছুমান ফকটিয়া ছোৱালীও আহে নহয় সেইবিলাকে আগতে বহুত বদনাম করে থই গৈছে হি, গতিকে কই দিয়াই ভাল এতিয়া। আচ্ছা শুনা এথেন, সেই নতুন ছোৱালীকেইটা যে আহিছে তাহাক তুমি রুল রেগুলেশন বিলাক শিখে দিছা না নাই, অ যাবারের কথা তো মনত আছে, তুমি সোনকালে রুল রেগুলেশন বোর্ড শিকাই দিয়া বুঝি পাইছা, এতিয়াই যোৱা সিহঁতৰ ৰুমত আৰু কি কি কৰিব লাগিব একদম পুৰা ধুনীয়াকে ডিটেইলছ জনাই দিবা, ঠিক আছে মই ৰাখিছোঁ, আৰু মোৰ ৰুমৰ বেলটো ঠিক কৰি দিবা কবা, ছিকিউৰিটি আছে, অ আচ্ছা আচ্ছা।
একোজনী ছোৱালী আৰু পলাই নগ'লে হ'ল আৰু হোটেলৰ পৰা, নহ'লে আমাৰ মান সন্মান গোটেই যাব তোৰ। নন্দিনীও আহি আছে, সেই ভাগা লাগছে আৰু দৌৰি দৌৰি আহি কেনে আমাক ৰুল ৰেগুলেশ্যনখিনি বুজাব, এটা ৰুমত আমাক মানে কি উপস্থিত হ'ব দিছে, তেওঁ আহি কেনে বুজাব বোলে আমাক। হয় নাকি দে, ঠিকে আছে দে, তাই ক'ত সেই ক'ত ল'বি ক'ত, এই ৰুল ৰেগুলেশ্যনতে আছে এইগিলাখেন, আজিকালি কিবা ৰুল ৰেগুলেশ্যন মতে চলে না আধুনিক যুগত, চলেতো হোষ্টেল এখন চলাব লাগিলেতো তাতে নীতি নিয়মবিলাক থাকবাই লাগবো, নহ'লে কেনেকৈ চলব, আহাত দেখোন হোষ্টেলখন বদনাম হ'ব, সেইখিনিও নাজনা। বাছ বাছ তোমাৰ লেকচাৰ বান্ধ কৰো, আবি ৱাৰ্ডেনক আনে দো আৰু দুধ কা দুধ পানী কা পানী হৈ যায় গা, তো চবতে কি দুধ কা দুধ পানী কা পানী বগি থাকা, সেই হাজাৰ নামতো কৈছা, এখন আইভাটো দি আগতে নীতি নিয়মখিনি শুনিতো ল। আচ্ছা আচ্ছা বিশ্বাস নিচিনা পাৰি নাহা, মই আহিলো না পাৰি, সেই মই অশৃংখল হৈ থাকিলে বেয়া পাওঁ গম পাইছা, মই শৃংখলাবদ্ধভাৱে থাকা, সেই সেনেকৈ দাও মাদে আইছা, মই চব ঠিক কৰি থাকা আইভা লগা হৈছে, দে হ'ব দে এথান এইবিলাক কৰি লাভ নাই, দে আই আইছে হেনে পাওঁ, কিবা মই শব্দ শুনছোঁ খোজকাঢ়া চিৰিত, সিফালে খেদি কৈ আছা, ইফালে আগতে কাটাই কিহে আমি একচাত হৈ শুনবা পাৰিম, সেইখিনি অকণমান চেঞ্চ নাই তোহাৰ। হেল্ল' গাৰ্লছ হাউ আৰ ইউ, স্নো এই ডাইলগ নাচকিয়, আই এম ফাইন মেম, খবৰ ভাল ভাল খবৰ ভাল, আমি কিবা ৰুল ৰেগুলেশ্যনৰ কথা ক'ব আহোঁ বুলি কৈছিলে, আমাক ছাৰে কৈ দিছে, কওকচোন কি কি আচ্ছা শুনা, তোমালোকৰ ৰুল ৰেগুলেশ্যনটো শুনি লোৱা, মানে নীতি নিয়মবিলাক মই কৈ আছোঁ তোমালোকক, ফাৰ্ষ্টতে শুনা মন দিবা দেই, তোমালোকে ৰাতিপুৱা 5টা বজাত উঠা লাগিব, 5টাত উঠি অলপ 5:30 লগিন এক্সাৰচাইজ কৰিব লাগিব, এক্সাৰচাইজ কৰি তোমালোকে ফ্ৰেছ হ'লা, দাঁত চাঁত ঘঁহি এইবিলাক গা পা ধুই কেনে 6:30 ফ্ৰেছ হ'লা, 6:30 7:30 লৈকে তোমালোকে যি যি কৰিব লগা থাকে সেইবিলাক কিতাপ পঢ়লা, তাৰপিছত 7:45 আমাৰ ব্ৰেকফাষ্ট ৰেডি, কেণ্টিনত তলক লৈকে নামি আহিবা, ব্ৰেকফাষ্ট খাবা, ব্ৰেকফাষ্ট খাই তোমালোকৰ 8:30 ক্লাছ থাকিব, ক্লাছ থাকি 7:30 তোমালোকে ক্লাছত যাবা, শুনছা নহয়, হে ভগৱান 4:45 মই কেনেকৈ উঠিমে, ক্লাছৰ পৰা আহি তোমালোকে 2টামানত পাবা, বা এক্সট্ৰা ক্লাছ থাকিলে 3টাত আহি পাবা, 3টাত আহি কেনে আৰু তাৰে পৰা তোমালোকে 5টাৰ আগতে হোষ্টেলত সোমাব লাগিব, বুজি পাইছা ন, ক'তো বেলেগত যাই কেনে খোৱা লোৱা এইবিলাক কৰিব নোৱাৰা, আৰু ক'লোঁ হোষ্টেলত আহি কেনে মোবাইলত ফটো উঠা উঠি মানে আজিকালি যে চেল্ফি না মেলফি লয় সেই চেল্ফি তেলফি সেইগিলাখান একো উঠা নোৱাৰা, আৰু বাথৰুমত যাই যাই শৌচ কৰি আহি কেনে অতেনেদে তাহাৰ জৰিমনা হ'ব 1500 কৰি, গম পাইছা নহয়, কি 1500 দিব লাগিব এই ভগৱান, মোৰতো অভ্যাস নাই, আধা দিবা সেইটো এটা দিবা, আৰু বাথৰুম চাফ চিকুণ কৰি ৰাখা কিন্তু দেই, নহ'লে চাবা কিন্তু তোমাক পানিছমেণ্ট দিয়া হ'ব, একদিন গোটেই একদিন তোমালোকে বাথৰুমে চাফা কৰিব লাগিব, আৰু এটা কথা 5টাৰ পিছত কোনো জেগাত অলে যাবা নোৱাৰা, কিবা যদি ইমাৰ্জেঞ্চি থাকে তেথেন ছাৰক বা মোক মেইনলি মোক সুধি যাব লাগিব, তাৰপিছত মই ছাৰৰ পৰা পাৰ্মিশ্যন ল'ম, তেথেনে তোমালোকে যাব পাৰিবা, আৰু হোষ্টেলৰ ভিতৰে কোনো এলকহল মানে মদ্য দ্ৰাৱক আৰু গুটখা, গুটখাটো মেইন কিন্তু, অত পিক ফেলব তত পিক ফেলব, যা বাৰু কিছুমান আপে বাপ্পাও কি দৈছোঁ হেনাইছিল, গতিকে তোমালোকে যাতে এইগিলাখান গুটখা চুটখা বাহিৰত নাখ, বাহিৰততো নাখয়ে ভালৰ কাৰণে কৈছোঁ, আৰু ভিতৰেতো মেইন ষ্ট্ৰিক্টলি কৰি কৈছোঁ, বাহিৰত গুটখা কেথেন বা কিবা খালেও আমি গম নাপাম, কিন্তু ভিতৰে যাতে গুটখা বস্তুটো নাখ আৰু মাদক দ্ৰব্য সেৱন নকৰা যাতে, এইখিনিয়ে আমাৰ পৰা মেইন, আৰু এটা কথা ক'লোঁ তোমালোকে ইয়াতে বেছি হাই হট্টগোল হাঁহি সিকিণ্ডালি এইবিলাক নকৰিবা আৰু কাইজা চাইজা এইবিলাক কৰি নাথাকিবা কিন্তু, বুজি পাইছা নহয়, এইখিনিয়ে ভালকৈ সাৱধানতা কৰি ভালকৈ চলি যাবা, আৰু ৰাতি ৰাতি 9টা বজাৰ আগত মানে 8:30 তোমালোকে বিচনাত শুব লাগিব, আৰু কোনোবা যদি কিবা কিতাপ পঢ়া মন আছে তাহো দৰকাৰ হয় এই টেবুল লেম্প আছে নহয় বেলেগত ডিষ্টাৰ্ব নোহোৱা কৰি টেবুল লেম্পৰ সহায়ত পঢ়িব, চবৰে টেবুলত একোটা টেবুল লেম্প দিয়া হৈছে, সেই টেবুল লেম্পৰ তলত পঢ়িব, এইখিনি আমাৰ হোষ্টেলৰ ৰুল ৰেগুলেশ্যন, এইখিনি ভালকৈ চলি যাবা, আৰু এটা কথা বাহিৰৰ খাদ্য বস্তু যাতে ভিতৰে নানা এইখিনি ভালকৈ মনত ৰাখা, বাইদেউ ইয়াতে মাছ মাংস খুৱাব ন, মানে ভাল খাদ্য খুৱাব না, মই কিন্তু মাংস নাখাওঁ থাকিব নোৱাৰোঁ কিন্তু, মোক সপ্তাহত 3-4 দিন কৰি মাছ মাংস লাগবই, আৰু মোৰ নিৰামিষ বাৰতো মোক কণী লাগিব, এইখিনিয়ে ক'লোঁ মোৰ, তাৰমানে নিৰামিষত মই কণীটো ভাবি লওঁ, হ'ব না।
কথা কবা লাগছা এইবিলাক হা নিৰামিষত কণী খায়ে নিৰামিষ আমাৰ দুদিন ইয়াতে গম পাইছা সোমবাৰ আৰু বুধবাৰ নিয়ম নিৰামিষ বাকী এটা বাৰত মাছ আৰু বাকী কেইটা বাৰত মাংস গতিকে হ'ব না নাই ইমান মাছ মাংস খাই থকাটো ভাল নহয় দুদিন নিৰামিষ লাগবই সেইবিলাক খাদ্যত ঠাণ্ডা নেদবা এতে পঢ়া আহিছা পঢ়া পাতিত ঠাণ্ডা দিয়া মই সেই কৈ যাম এই মাছ মাংস নাখাওঁ দেই বাপ্পা অ এথেন হ'ব মই গেলোঁ তোমালোকে ভালকৈ থাকবা আৰু বাৰে বাৰে ক'লোঁ বাথৰুম যাতে লেতেৰা কৰি নাহা দে বহুতে পেচাব কৰি অতে দিবা বাহিৰে এইবিলাক কিন্তু ভালকেন ক্লিনজিং কৰি ৰাখবা বুজি পাইছা নহয় এতিয়া গেলোঁ মই ইয়াৰে এখন ৰুল ৰেগুলেশ্যন মই ফলো কৰিব নোৱাৰোঁ কিন্তু দেই তুমি কোনোবা পাৰা যদি কওঁ মই এতিয়া পৰা আজিয়ে পলম মোৰ পাৰবা নাই দুদিন বোলে কিবা নিৰামিষে দিব দুদিন নিৰামিষত মই কেনেকৈ চলিম মই দেখোন সুখেই কিনে যাম একদম মই দুৰ্বল হৈ যাম দুৰ্বল হ'লে মই কেনেকৈ পঢ়িম এইবিলাক মই এটা চলবা নোৱাৰোঁ তাত কৰি আমাৰ গাঁৱতে ভালকেন পঢ়া পাতি ভাল আছিলে তাতে গাৰ্লছ কলেজত নাম লিখিমা আৰু ময়ো ৰাতিপুৱা সেই পাঁচটা বজাতে উঠি কেনে মই এক্সাৰচাইজ কৰিব নোৱাৰোঁ মই এনে এনেহেন মই এক্সাৰচাইজ কৰিব লগা কি দৰকাৰ মই আঠটাৰ আগত মই নুঠে তথাপি মই এতিয়া যেন তেন সাতটাত এলাৰ্ম দি হ'লেও উঠিলোঁ হয় মই সেই পাঁচটা বজাত ৰাতিপুৱা নকৈ সেই আধা ৰাতি কৈ আধা ৰাতিতে মই উঠিকে বহি থাকিম মই ইমান ৰুল ৰেগুলেশ্যন মই ফ'ল' কৰিব নোৱাৰোঁ কিন্তু সেইটোতো বাদ দি মেই খা বন্ধ কৰবা দেই মই ইয়াতে পিক দানি আনিছিলোঁ নহয় এই স্প্ৰাইটৰ কেন এটা আনিছিলোঁ তাতে পিক ফেলে মই আৰু বাথৰুমৰ কুমুদত ফেলে আহিলোঁ হয় মোৰ ভৰ্তি হ'লে মই কেপি নাখাওঁ থাকিব নোৱাৰোঁ নহয় কেনেকৈ থাকিম মোক প্ৰত্যেক খাদ্যৰ পাছে পাছে কেপি লাগে আৰু মোৰ আমনি লাগিলেও কেপি লাগে আৰু মোৰ দুখ লাগিলেও মোক কেপি খাওঁ মোৰ কেপিটো জীৱন গম পাইছা মই কেপি চেপি এৰিব নোৱাৰোঁ কেপি য'ত নাই ময়ো তাতে নাই গতিকে মই ইয়াৰে পৰা মই আজি পলম আৰু তুমি যাবি না নাযাক না থাকা যদি থাক মই কিন্তু যাম মই কেপি নাখাওঁ মই ইয়াতে থাকিব নোৱাৰোঁ মই নোৱাৰোঁ এ মই নোৱাৰি মই পাৰিব নাই গতিকে চলো থাকো গতিকে আমাৰ ঘৰত এক মাহত বস্তু আছে এইগিলাখান চব বেৰি যায় নহ'লে আমাৰ খন্দে কৰিব বেগ চেগ লৈ আহোঁ ক'ত যায় গতিকে স্কুল বেগ কেইখন লওঁ তাতে মোবাইল কেইটা সোমালোঁ যি যি পাৰ্চনেল বস্তু আছে লওঁ মই লওঁ গতিকে ইয়াৰে পৰা পলো এথেন ভাগা লাগিলে হে বাপ্পা তোমাৰ ভাগা লগা নাই তাৰো তাৰ ভাগা লাগছে যি নহয় আমি গাড়ী নাপলোঁ গাড়ী নাপাওঁ সত্ত্বেও আমি বাছ ষ্টেণ্ডত আহিবলোঁ সেই যিখিনি আমি পিলপিলিত যাম দে আৰু ভুলি যাব নোৱাৰোঁ কিন্তু উফ কৃষ্ণ যাওঁতে গাড়ী দি গৈছিলোঁ কি সুন্দৰ কৰি 45 মিনিটৰ ৰাস্তা আছিল এই বুলি আহোঁতে আমাৰ 1 ঘণ্টাৰ উপাৰ গেল পানী বেয়া লাগছে যদি হে খতৰে চে তো বাহাৰ হে না হাম লোক আমি ইয়াত আৰামছে কেপিও খাব পাৰিম জাষ্ট চিল আৰু এনজয় কৰিব পাৰিম বে আমি গাৰ্লছ হোষ্টেলত যাই পাছফালেদি নদীৰ পাৰত বহি আড্ডা মাৰিম তাতে সেইবিলাক লাইফ আছে নেকি এ হোষ্টেল লাইফবোৰত যিমান যি হ'লেও কোনো এনজয় নাথাকে তাতে ডেইলি খালি বন্দি হৈ থাকিব লাগে এইবিলাকে থেংক গড আমি আহিলোঁ আৰু আমাৰ গাঁৱৰ সমান মানে মাতৃভূমি কেনে মেইন দে গাঁৱৰ সমান আৰু শুৱনি ঠাইয়ে নাই নিজৰ গাঁওখনে মেইন গম পাইছা না চহৰ এইবিলাক চব ডুপ্লিকেটে একদম ঠিক কৈছা কিন্তু একদম ঠিক কৈছা মোৰ মনটো ইমান ভাল লাগছে মই ইয়াতে ধুনীয়াকৈ 8টা 7টাত তাত উঠি গা পা ধুই কি ধুনীয়াকৈ কলেজত যাব পাৰিম আৰু আহিম আহোঁতে আইচক্ৰীম ফুচকা এইগিলাখান খাই আহিম নিজৰ ইচ্ছা মতে কি ভাল লাগিব আৰু কোনোবা এদিনা বন্ধ ৰবিবাৰ চবিবাৰ লৈ আমি এই কেফে ৰেষ্টুৰেণ্ট এইবিলাকত খাব আহিব পাৰিম ম'ম' চাওমিন কি ভাল লাগিব হৈ দিয়া আমি ক'ত মৰবা গৈছিলে বাপ্পা অ' গতিকে আপোনালোকক অকল গম পাইছে বা যিবিলাকে ভাল পায় সেইটো বেলেগ কথা কিছুমানে থাকিব লগা পাৰে হোষ্টেল তথাপি এলা ওলাত মানে নালগিলি অযুক্তি প্ৰয়োজনীয়ত মানে অপ্ৰয়োজনীয়ত আপোনালোকে ক'তো নাযাবা গম পাইছে না হোষ্টেল চোষ্টেল এইগিলাখান চব মিছা কথা নিজৰ গাঁওখনত বা নিজৰ ঠাইখনত পঢ়ি যিমান এটা আনন্দ লাগে না সেইটো মজা ক'তো বেলেগত নাপাবই এতে ইমান ধুনীয়া চিনাকি চিনাকি জেগা যায় মেটলিও দেখো যায় যি কৰিলেও কিবা ক'ব কিন্তু তাতে সেইগিলাখান একো ৰেছপঞ্চ নাই তাতে বন্দি জেইল এখন তথাপি কিছুমানে বেয়া নাপাব দিয়ক মই আমাৰ কথাটোৱে কৈছোঁ আমি মানে নিজৰ ঠাইত থাকি ভাল পাওঁ কাই কাই নিজে একদম নিজৰ ঠাইত থাকি ভাল পায় কমেণ্ট কৰি কিন্তু জানাব দে আজিৰ ভিডিঅ'টো হোষ্টেল লাইফটো আমাৰ ইয়াতে শেষ কৰিলোঁ আৰু লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই দে ব'ল এথেনে আমি পিলপিলিত যাওঁ না আৰু যাওঁতে কিন্তু মই স্প্ৰাইট এটা খাই যাম দেই